কি থাকিবি, খাবলে ভাল থাকিবি, বহিবলে লাগৰ ইমান ভাল থাকিবি, কিমান গাড়ী ডাঙৰ থাকিবি, কিমান মাটি ডাঙৰ থাকিবি, কিমান সুন্দৰ ঘৰ বনাই কিনা থাকিবি, এইটো দুনিয়া দে খুচি নাথাকিলেতো কি লাভ, এইটো দুনিয়াতে থাকি কিনে খুচি নাথাকিলে কি লাভ। ব্ৰাদাৰ্ছ অফ ৰকি ৰাইডাৰ্ছ, আপুনি হা লগ ওচৰতে বেৰাই থাকিলে না আমি মন দুখ লাগ কথা নাই, ভাব নাই না কৰে মন দুখ ঘূৰি কিনে থাকিলে বি আপুনি হা চেহেৰা, আপুনি হা লগ ওচৰতে বেৰাইলে না সব পাহৰি যায়, সব পাহৰি যায়, আয়া আপুনি হালে বেছি মিছ কৰে যে আপুনি হা ওচৰতে আৰু বেৰাই থাকিবলৈ মন যায় আছে, বেৰাই থাকিবলৈ মন যায় আছে, আমি আপনি হান টাইম দিব নাপাৰে কি কি লগতে একটা দাবা পৰা ভাত আনি কিনে ভাগ কৰি কিনে খাই থাকালা দিন ইয়াত নকৰে নেকি, আহিবি সাথিয়ান মিলি কিনে থাকিব, আহিবি সাথিয়ান একে লগতে বেৰাব। এইটো দুনিয়া দে একজন বা একজন লামন আণ্ডাৰষ্টেণ্ড নকৰ নাথাকিছে বুলি দুনিয়াই নাথাকিয়া হৈ যাব, মানুহেই নাথাকিয়া হৈ যাব, হলে বি আমি হান একজন বা একজন লাগ গিল্টি বাই চান্স পৰা গিল্টি থাকিলে বি নহ'লে বি একজন একজন লা মিষ্টেক ছাৰিব নাপাৰিগে নাথাকিলে বি আমি হান ভাবি চাই কিনে এইটো বাৰ দিয়ক একজনে লা একজন বা একজন লা মন আণ্ডাৰষ্টেণ্ড কৰিবি আৰু একজন বা একজন লা কথা দে মিলি মিলাই দিবি এনেই অনুমোহন আৰু ভাল ৰা আৰু পইলা কেনেকুৱা থাকিছে এইটো নিচিনা বেৰাই কিনে যাবলৈ খুচি কৰোঁ আহিবি না চাবি চাবি আমি হান কিমান খুচি থাকিছে এতিয়া ইয়াত আহিছে বুলিতো ইটোলা দিন ইয়াত ইটোলা দিন ভাৱনা কৰি চাইছে বুলি এইটো হালা ভিডিঅ' চাইছে বুলিতো চকু পানী ওলাই যায় অঁ সঁচা বোধা আছে চকু পানী তাকবি ওলাই যায় আয়া ইটোলা দিন ক'তে যাইছে ইটোলা দিন ক'তে যাইছে কয় দাদা মঞ্জৰ মই ইমান মন বেকায় আৰু কোনোবা দান দিয়ে চকু পানী বেছি ওলাই আপুনি আন যে ইয়াত ঘূৰি আপুনি আন যে ভাৱ আপোনাৰ আপুনি আন যে ভাৱনা কৰোঁ না মহান ইমান খুচি পৰা থাকিছে মহান ইমান এনজয় থাকিছে মহান মিলি কিনে ইমান ভাল থাকিছে এনেকুৱা কাৰণে ভাবি থাকি কিনে না মা আই এইটো হন ক'তে যাইছে না মোলা ফ্ৰেণ্ডখন কেনেকুৱা আছে না হয় না ভাবি একো কোনোবা এটা হ'লে বি ভাবি চাবি না একেলা গ্ৰুপ থাকি কিনে না একজন বা একজন মন মিলিব নাপাৰি কিনে ছাৰা ছাৰি হৈ কিনে এতিয়া আৰু বেছি মন দেখাই অঁ এইটো লাইফটো না বেছি খাটা আছে বেছি খাত আছে ইমান হে আছে আৰু কেতিয়া কি হ'ব নাজানে লাইফটো আজি আপুনি থাকিব পাৰে আছে হ'লে বি কালিটো কোন কি জানে তাই আমিতো না আপুনি আজি বেছি ইয়াত আহে আছে আমি ভাইচ প্ৰেচিডেণ্ট থাকিছে মিষ্টাৰ ৰকি প্ৰেচিডেণ্ট থাকিছে হ'লে মহন নাম্বাৰ বি মাতা বাজি নকৰে অ ৰকি ৰকি কৈ কিনে মাতা বাজি কৰে ভাবি চাবি ইমান মৰম বাজি কৰোঁ নাথাকিছে নাম্বাৰ নামাতে আমি আন নাম্বাৰ নামাতি কিনে ৰকি কৈ কিনে চব কি যোনবাই যোনে চব কি ৰকি ৰকি মাতি পাৰে মাতা বাজি কৰোঁ না হাতত এইটোলা দিন ভাবি চাইলেতো মন দেখাই মিলি কিনে থাকিবলৈ খুচ কৰোঁ আহিবি আপুনি আনকি বেছি মিছ কৰে আছে একজন একজন মই কৰি বেছি কৰি দিবি আৰু মিলিবলৈ খুচ কৰোঁ আহিবি চব।